হাই এভৰিৱান, মই দীপান্বিতা। আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি মই আন এটা ভিডিঅ' লৈ আহিছোঁ আৰু ভিডিঅ'টো বহুত দিন আগতে বনোৱা হয়, মই এতিয়াহে দিব লৈছোঁ, গতিকে আপোনালোকে বেয়া নাপাব আৰু মোৰ ভিডিঅ'টো চাব, নোচোৱাকৈ নাথাকিব। আৰু আপোনালোকে যদি মোৰ আগৰ ভিডিঅ'বিলাক চোৱা নাই, ভিডিঅ'বিলাক চাব আৰু লাইক কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে চাই, লগতে শ্বেয়াৰ কৰি দিব। আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক মই বহুত ধন্যবাদ দিছোঁ। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা ৰাখিলোঁ। এতিয়া আমি ভিডিঅ'টো আৰম্ভ। দলটোত সকলোবিলাক ছোৱালী আছে, ইয়াত কোনো ল'ৰা নাই। ঢোল, পেঁপা, তাল সকলোবিলাক ছোৱালীয়ে বজাইছে। দলটোৱে হয়, ছোৱালী হয়। দলটোতে গোটেইখিনি ছোৱালী আছে। ড্ৰেছ পোছাক যিখিনি পিন্ধিছে সেইখিনি ল'ৰা যেন দেখাত লাগিছে, কিন্তু ল'ৰা নহয়, ছোৱালীয়ে হয়। গান গোৱাৰ পৰা আদি কৰি সকলোবিলাক। মই বিহু চাবলৈ যিহেতু দেৰিকৈ আহিলোঁ, সেইকাৰণে অলপহে পালোঁ চাবলৈ। ইয়াৰ পিছতে কৃষ্ণামণি চুতীয়াদাই গান গাব, তাক আপোনালোকক অলপ দেখাবলৈ চেষ্টা কৰিম কিমান দেৰিলৈকে থাকিব পাৰোঁ। এইখিনিতে মই ভিডিঅ'টো অলপ স্পীড কৰি দিছোঁ, কাৰণ বহুত দীঘল হৈ গৈছিলে। আৰু ইয়াতে কৃষ্ণামণি চুতীয়াদাক সম্বোধন জনাইছে, গামোচা পিন্ধাইছে। আৰু এতিয়া কৃষ্ণামণি দাই গীত এতিয়া অকল হাতৰ চাপৰিতে যাম, চবেই হাত চাপৰিব পাৰোঁ, চবৰে হাত চাপৰিতে যাম, একদম মিউজিচিয়ানবিলাক একো নালাগে। চাওঁ, বহাগৰ প্ৰথম বিহুৰ দিনা অসমীয়া মানুহৰ যদি, অসমীয়া জাতিৰ যদি এই হাত চাপৰিটো যদি জোৰ নহয়, গোটেই বছৰটো কিন্তু আমি লুজাৰ হৈ থাকিব লাগিব। তো সেইকাৰণে আমাৰ হাত চাপৰিটো অতিকৈ প্ৰয়োজন। পাহাৰ বগাই বগাইছে আৰু জোৰ একেলগে। পাহাৰ বগাই বগাইছে এই বাইদেউ এবাৰ গাই দিয়ক। পাহাৰ বগাই বগাইছে পাহাৰ বগাই বগাইছে আচ্ছা এনেকে জোৰকে 1 2 3 4 পাহাৰ বগাই বগাইছে পাহাৰ বগাই বগাইছে এবার এইফালে সবফালে খাই থব লাগে। এই বাইদেউ হাঁহি আছে। ওই পাহাৰ বগাই বগাইছে পাহাৰ বগাই বগাইছে মোৰ মাতটো শুনি আছে, আপোনালোকৰ মাতটো শুনিব লাগে। ওই পাহাৰ বগাই বগাই ওই পাহাৰ বগাই এটা সব ফলে গাবে গেল, এটা সব মিশন করে গেল। 1 2 3 পাহাড় বগাবো
শুন তৰালৈ তেনেকৈ নাচাওঁ মোৰ ল'ৰালৈ আৰু মই যদি কওঁ মোৰ ভাগেৰে তেতিয়া কেনেকুৱা হ'ব মই গাম শুন তৰালৈ তেনেকৈ নাচাবা বুকুৰে কামিৰ ধন চিঙি যোৱাকৈ হয় নাই তেনেকৈ নাচাবা বুকুৰে কামিৰ ধন চিঙি যোৱাকৈ একেলগে শুন তৰালৈ Hey,